ছাত্ৰ-ছাত্ৰীসকল আজি আমি এচিড আৰু ক্ষাৰক যে সূচক আছে এচিড ক্ষাৰক সূচক বা অকল সূচক বুলিও যাক আমি কওঁ সেই সূচকৰ বিভিন্ন মাধ্যমত আমি পৰীক্ষা কৰিম তাহাঁতৰ বৰণৰ পৰীক্ষা কৰিম আৰু সেইভাবে আজি আমি লৈছো জবা ফুল যাক ইংৰাজীত চাইনা ৰ'জ ফ্লাৱাৰ বুলি কোৱা হয় আৰু জবা ফুলৰ বৈজ্ঞানিক নাম হৈছে হিবিস্কাছ ৰোজা চাইনেন্সিছ আমি প্ৰথমতে কি কৰিম তিনিটা জবা ফুল লৈছো আৰু এইটো বিকাৰত ৰাখিছো এতিয়া গৰম পানী মিহলি কৰিম কিছু সময়ৰ বাবে আমি এই ফুলকেইটা গৰম পানীত ডুবাই ৰাখিম যাতে এই পাহিত থকা ৰঙীন পদাৰ্থসমূহ পানীৰ সৈতে মিহলি হয় 10 পৰা 15 মিনিট পিছত পানীখিনি পৰ্যবেক্ষণ কৰিম আৰু সেই পানী ভাগ বিভিন্ন মাধ্যম যেনে এচিড আৰু ক্ষাৰক মাধ্যমত আমি পৰীক্ষা কৰি চাম তোমালোকে জানা যে কিছুমান এনেকুৱা পদাৰ্থ আছে যিবোৰ পদাৰ্থই এচিড বা ক্ষাৰকৰ উপস্থিতিত নিজৰ বৰণ সলনি কৰে আৰু তেনেকুৱা পদাৰ্থবোৰকে সূচক বুলি কোৱা হয় আৰু আমি কেতিয়াবা কেতিয়াবা এচিড ক্ষাৰক সূচক বা অম্ল ক্ষাৰক সূচক বুলিও কওঁ তোমালোকে সূচক বুলি ক'লে এক পাবা প্ৰাকৃতিক সূচক আৰু আনটো পাবা সাংশ্লেষিক সূচক প্ৰাকৃতিক সূচকৰ উদাহৰণ যদি আমি বিবেচনা কৰোঁ তেতিয়াহ'লে আমি পাওঁ হালধি লিটমাছ ৰঙা বন্ধাকবিৰ পাত পিঁয়াজৰ ৰঙা বাকলি জবা ফুলৰ ৰঙীন পাহি গোলাপৰ ৰঙীন পাহি বিটৰ ৰস পিটুনিয়া জিৰেনিয়াম হাইড্ৰেঞ্জিয়া ইত্যাদি আৰু যদি সাংশ্লেষিক সূচকৰ কথা কওঁ তেতিয়াহ'লে আমি পাওঁ মিথাইল অৰেঞ্জ ফেনলফথেলিন ইত্যাদি এই 6টা টেষ্ট টিউবত প্ৰত্যেকটোতেই মই জবা ফুলৰ প্ৰস্তুত কৰি উলিওৱা দ্ৰৱ ভৰাইছোঁ এতিয়া 3টা টেষ্ট টিউবত মই এচিড ব্যৱহাৰ কৰিম আৰু 3টাত ক্ষাৰক ব্যৱহাৰ কৰিম এতিয়া এইটো টেষ্ট টিউবত আমি ঘৰতে প্ৰস্তুত কৰি উলিওৱা কলাখাৰ যেনেকৈ ক্ষাৰকীয় পদাৰ্থ কলাখাৰ যদি মিহলি কৰোঁ চাবাচোন গাঢ় ৰঙচুৱা বৰণটো কেনেকুৱা হৈ পৰে দেখিছানে কেনেকুৱা ধৰণৰ হৈ পৰিল বাৰু সেউজীয়া বৰণৰ হৈ পৰিছে তোমালোকে দেখিছা কলাখাৰ মিক্স কৰি দিয়াৰ লগে লগে এই যিটো গাঢ় ৰঙচুৱা বৰণ আছিলে ই পৰিৱৰ্তন হৈ কি হ'লে ৰূপান্তৰিত হ'ল সেউজীয়ালৈকে ৰূপান্তৰিত হ'ল ঠিক আছে এতিয়া আমি আনটোত চাওঁ আনটোত আমি এয়া হৈছে ডিটাৰজেণ্ট বা অপমাৰ্জক এতিয়া অপমাৰ্জক যদি আমি ইয়াতে ভৰুৱাই দিওঁ এইটো টেষ্ট টিউবত এয়া দেখিছা তোমালোকে যে এইটো কি বৰণৰ হৈ পৰিছে সেউজীয়া বৰণৰ হৈ পৰিছে অ'কে এয়া সেউজীয়া বৰণৰ হৈ পৰিছে ঠিক একেদৰে তৃতীয়টো টেষ্ট টিউবতো আমি ছডিয়াম হাইড্ৰক্সাইড মিহলি কৰিছোঁ এয়া চোৱা ছডিয়াম হাইড্ৰক্সাইড দিয়াৰ লগে লগে ইয়াৰো বৰণ কেনেকুৱা হৈ পৰিল সেউজীয়া হৈ পৰিল অৰ্থাৎ আমি দেখিলোঁ যে তিনিওটা টেষ্ট টিউবত যি ক্ষাৰক আমি মিহলি কৰিছিলোঁ এই তিনিওটা টেষ্ট টিউবৰে বৰণ দ্ৰৱৰ বৰণ কি হৈ পৰিল সেউজীয়া হৈ পৰিল নেক্সট এইবাৰ আমি আন 3টা টেষ্ট টিউবত একাধিক্ৰমে এচিড মিহলি কৰিম আৰু প্ৰথমটো এচিড হিচাপে আমি লৈছোঁ নেমু টেঙাৰ ৰস তোমালোকে জানা যে নেমু টেঙাৰ সোৱাদ কি টেঙা গতিকে নেমু টেঙাৰ ৰস প্ৰথমটোত মিহলি কৰাৰ লগে লগে এয়া গাঢ় ৰঙচুৱাৰ পৰা কি হৈ পৰিল গুলপীয়া ৰঙৰ হৈ পৰিল অ'কে ঠিক তেনেদৰে দ্বিতীয়টো টেষ্ট টিউবত আমি যদি ভিনেগাৰ মিক্স কৰোঁ তেতিয়া চাবাচোন এয়া ভিনেগাৰ মিহলি কৰাৰ লগে লগেও এইটো কি হৈ পৰিল গুলপীয়া হৈ পৰিল অ'কে তৃতীয়টো টেষ্ট টিউবত এইবাৰ মই হাইড্ৰক্লৰিক এচিড মিহলি কৰিছোঁ এয়া দেখিছা হাইড্ৰক্লৰিক এচিড মিহলি কৰাৰ লগে লগে ইয়াৰ বৰণ কি হৈ পৰিল গুলপীয়া এতিয়া আমি যদি ভালদৰে মন কৰোঁ যে এইটো পাত্ৰত এইটো টেষ্ট টিউবত মিহলি কৰিছিলোঁ হাইড্ৰক্লৰিক এচিড আৰু এইটোত মিহলি কৰিছিলোঁ ছডিয়াম হাইড্ৰক্লৰিক এচিডে জবা ফুলৰ দ্ৰৱৰ যি ৰঙৰ পৰিৱৰ্তন কৰিলে সি হ'ল গুলপীয়া আৰু ছডিয়াম হাইড্ৰক্সাইডে পৰিৱৰ্তন কৰিলে সেউজীয়া এতিয়া ইয়াৰ দ্বাৰা আমি গম পালোঁ যে জবা ফুলৰ যি ৰঙীন পাহি সেই ৰঙীন পাহিৰ ৰং এই ৰঙেও এচিড ক্ষাৰক সূচক হিচাপে কাম কৰিছে
তোমালোকে বুজি পাইছা নিশ্চয়